নিশ্চয়কৈ অসমীয়া সাহিত্য আৰু সংস্কৃতি ক্ষেত্ৰখনৰ বাবে এক অপূৰণীয় ক্ষতি সাহিত্যিক ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত ছাৰ আৰু নাই। আৰু এই মুহূৰ্তত আমি দিছপুৰ পলি ক্লিনিকত উপস্থিত আছোঁ আৰু ইয়াতে তেখেতৰ নচৰদেই ৰখা হৈছে। 19 অক্টোবৰৰ পৰা তেখেতে ইয়াতে চিকিৎসাধীন হৈ আছিল আৰু সেই যি কথা অসমৰ সমাজ ক্ষেত্ৰখনৰ, অসমৰ সমাজ সংস্কৃতি ক্ষেত্ৰখনৰ এজন পুৰুধা ব্যক্তি বীৰেন্দ্ৰনাথ দত্তৰ বিয়োগে এতিয়া সকলোকে মৰ্মাহত কৰি তুলিছে। আমি এই যি ছবি, যি দৃশ্য আমি দিছপুৰ পলি ক্লিনিকৰ পৰা দেখাইছোঁ, তেখেতৰ নচৰ ইয়াতে ৰখোৱা হৈছে। আমি তেখেতৰ যি অৱদান, তেখেতৰ যি অসমীয়া সাহিত্যৰ ক্ষেত্ৰখনলৈ যি অৱদান আগবঢ়াই থৈ গৈছে, অসমৰ সংগীতৰ ক্ষেত্ৰখনলৈ যি আগবঢ়াই থৈ গৈছে, এই কথা আমি সকলোখিনি জানিম, আমি সকলোখিনি সুধিম। আমি এজন ব্যক্তিৰ সৈতে কথা পাতিব বিচাৰিছোঁ, বীৰেন্দ্ৰনাথ দত্ত ছাৰ, অসমৰ সাহিত্য সংস্কৃতি ক্ষেত্ৰখনৰ বাবে আজি তেখেতৰ বিয়োগ হৈছে, খুব অপূৰণীয় ক্ষতি, কি ক'ব? অপূৰণীয় ক্ষতিটো হয়েই। ছাৰে গোটেই জীৱনটোত অসমীয়া সংস্কৃতিৰ কাৰণে যিমানখিনি দি গ'ল, অসমীয়া গীত কওক, সুৰ কওক, অসমীয়া সাহিত্য কওক, অকল অসমীয়া ভাষাতেই নহয়, ছাৰ অসমীয়াৰ লগতে ইংৰাজী ভাষাত লিখিও ছাৰে অসমীয়া সংস্কৃতিক বাহিৰলৈ যোৱাত যিখিনি কাম কৰিলে, সেইখিনি অসমীয়া জাতিটো থকা মানে যেতিয়ালৈকে জাতিটো জীয়াই থাকে তেতিয়ালৈকে সেইখিনি জীয়াই থাকিব, গতিকে সেইখিনিত কোনো ডিমত নাই। আৰু বিশেষকৈ অসমীয়া লোক সংস্কৃতিৰ বিষয়ে গৱেষণা কৰি যিমানখিনি তথ্য বাহিৰলৈ ছাৰে আনিলে, গ্ৰন্থকাৰে প্ৰকাশ কৰি অসমীয়া ৰাইজক উপহাৰ দিলে, সেইবিলাক অসমীয়া জাতিৰ সম্পদ। আৰু এই সম্পদখিনি দি যোৱাৰ কাৰণে সম্পদখিনিয়ে ছাৰক জীয়াই ৰাখিব। ছাৰৰ কায়িকভাৱে আজি বিয়োগ হ'ল, ছাৰ বহুদিনলৈ অসুস্থ হৈ পৰি আছিলে, ছাৰৰ যথেষ্ট বয়স হৈছিলে, ছাৰ ব্যক্তি হিচাপে ছাৰ সফল আছিলে, কিন্তু ছাৰৰ এই শূন্যতাই, ছাৰৰ বিয়োগে এটা শূন্যতাৰ সৃষ্টি কৰিলে, এই শূন্যতাটো অসমীয়া মানুহৰ হৃদয়ত থাকি যাব আৰু ছাৰৰ যিখিনি সম্পদ সেই জাতিটোৰ কাৰণে ৰৈ যাব। ছাৰ ইয়াতে কিমান দিনৰ পৰা তেখেতে চিকিৎসাধীন হৈ আছিলে? এইখিনি মানে কিন্তু ছাৰ শয্যাহী প্ৰায় দুবছৰ ধৰি বিচনা শয্যাহী হৈ আছিলে। তেখেতে এতিয়া ঘৰত কাকাক এৰি থৈ গৈছে? তেখেতৰ পুত্ৰ, পুত্ৰ, কন্যা, নাতিনী, তেখেতৰ পত্নী। আৰু তেখেতে ছাৰৰ যি বিয়োগ, সেই বিয়োগে এতিয়া সকলোৱে মৰ্মাহত পৰিছে। ছাৰৰ স্বীকৃতি, ছাৰৰ যি অৱদান, সেই অৱদান অসমৰ প্ৰতিজন নতুন প্ৰজন্মই সোঁৱৰিব লাগিব। ছাৰে যি গীত লিখি থৈ গৈছে, বহুদিন বকুলৰ গোন্ধ পোৱা নাই, সঁচাকৈ বকুলৰ যি কথা, সেই কথা তেখেতে লিখি অসমীয়া সংগীতৰ ক্ষেত্ৰখনতো বহু দুপদূপে আগুৱাই গৈ অসমৰ সমাজ জীৱনৰ কাৰণে কাম কৰি থৈ গৈছে। বহু ক্ষেত্ৰত তেখেতে বহু গ্ৰন্থ লিখি থৈ গৈছে। বিবৰুৱা কলেজৰ পৰা অধ্যাপনা কৰা ছাৰে বিভিন্ন ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰখনতো যথেষ্ট অৱদান আগবঢ়াই থৈ গৈছে। শিক্ষাৰ যথেষ্ট গ্ৰন্থ লিখি থৈ গৈছে। ছাৰৰ সেই গ্ৰন্থই প্ৰতিজন পাঠকক আপ্লুত কৰি থৈ গৈছে, প্ৰতিজন পাঠকক আকৰ্ষিত কৰিছে। ছাৰৰ নগাঁৱতে জন্মগ্ৰহণ কৰি ছাৰে যি অসমৰ সমাজ সংস্কৃতিৰ কাম কৰিবৰ কাৰণে তেখেতে গুৱাহাটীত থাকি বিভিন্ন সময়ত বিভিন্ন কাম কৰি থৈ গৈছে। আৰু ছাৰৰ এই বিয়োগে অপূৰণীয় ক্ষতি বুলি ক'ব লাগিব। অসমীয়া সমাজ সংস্কৃতিৰ ক্ষেত্ৰখনতে এক অপূৰণীয় ক্ষতি। ইতিমধ্যে তেখেতৰ যি নচৰদে পলি, ইয়াতে দিছপুৰ পলি ক্লিনিকতে ৰখা হৈছে আৰু ইয়াৰ পৰা কিছু সময়ৰ পিছতে তেখেতৰ শিলপুখুৰীস্থিত যি বাসগৃহ আছে তালৈকে লৈ যোৱা হ'ব। ইতিমধ্যে কিছু লোক আহিছে আৰু সেই লোকসকল, তেখেতৰ যি ঘৰৰ লোকসকল আছে, সেই লোকসকল আহিছে, আত্মীয়স্বজন আহিছে, গতিকে তেওঁলোকে ছাৰৰ যি নচৰদে সেই নচৰদে লৈ যাব। আৰু মোৰ সৈতে ৰূপম আছে, ৰূপমৰ এই দিছপুৰ যি পলি ক্লিনিক, সেই পলি ক্লিনিকতে ছাৰক নচৰদে ৰখোৱা হৈছে। আৰু ছাৰে অসমীয়া সমাজ সংস্কৃতিৰ কাৰণে যি কাম কৰি থৈ গৈছে, ক'ব লাগিব যে 2009 চনতেই তেখেতে সাহিত্যৰ শিক্ষাৰ ক্ষেত্ৰখনতেই আগবঢ়োৱাৰ কাৰণে ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান তেখেতে লাভ কৰিছিলে, পদ্মশ্ৰী সন্মানেৰে তেখেতে বিভূষিত হৈছিলে। তেখেতে অসমীয়া সাহিত্যৰ ক্ষেত্ৰখনতো যথেষ্ট কাম কৰি থৈ গৈছে। তেখেতে অধ্যাপনা কৰি অধ্যাপনাৰ ক্ষেত্ৰখনত শিক্ষক ছাত্ৰ ছাত্ৰীসকলৰ নয়নৰ মণি হৈ পৰিছিল। ছাৰৰ যি শিক্ষা, ছাৰৰ যি এই কথা, সেই সকলোখিনি কথাই অসমৰ সমাজ সংস্কৃতিৰ কাৰণে কাম কৰি থৈ গৈছে। ছাৰৰ যি অপূৰণীয়, ছাৰ আজি বিয়োগৰ অপূৰণীয় ক্ষতি অসমৰ সমাজ সংস্কৃতিৰ কাৰণে, নতুনত্ব ছাৰে সদায় বিচাৰিছিল। আমি সকলোৱে জানো ছাৰৰ যে প্ৰতিটো সাক্ষাৎকাৰে, যদি আপুনি টেলিভিশ্যন সম্প্ৰচাৰিত প্ৰতিটো সাক্ষাৎকাৰে, যে ছাৰ এজন বহু কথাই গুণী জ্ঞানী এজন ব্যক্তি আছিলে সংগীতৰ ক্ষেত্ৰখনত। সঁচাকৈ তেখেতৰ অৱদান কিছু অনবদ্য অৱদান আছিলে, তেখেত সকলো কথাই জানিছিলে, শিক্ষাৰ ক্ষেত্ৰখনৰ যথেষ্ট আছিলে। কেৱল অসমীয়া ভাষাতেই নহয়, ইংৰাজী সাহিত্যৰ ক্ষেত্ৰখনতো তেখেতে যথেষ্ট অৱদান আগবঢ়াই থৈ গৈছে। তেখেতে 2003 আৰু 2004 চনত তেখেতে লখিমপুৰ আৰু হোজাই সাহিত্য সভাটো তেখেতে সভাপতি আসন অলংকৃত কৰিছিল। আৰু এইজন মহান মনীষীৰ যি মৃত্যু, সেই মৃত্যুত এতিয়া সকলোৱে ম্ৰিয়মাণ হৈ পৰিছে। ম্ৰিয়মাণ হৈ পৰাৰ কাৰণেই, কাৰণ ছাৰৰ যি অৱদান, সেই অৱদান কেতিয়াও পাহৰিব নোৱাৰে, নতুন প্ৰজন্মই কেতিয়াও পাহৰিব নোৱাৰে। ছাৰৰ কাপেৰে নিগৰিত প্ৰতিটো শব্দ, প্ৰতিটো গীত, প্ৰতিটো সাহিত্যই প্ৰতিজন নতুন প্ৰজন্মক বা প্ৰজন্মৰ পিছত প্ৰজন্মক আকৰ্ষিত কৰি থৈ গৈছে। আৰু সেই যিখিনি কথা বা যিখিনি কাম কাজ, সেই কাম কাজ অসমৰ সাহিত্যৰ ভঁৰাল চহকী কৰি
বন্ধু জি আর অসমৰ জি সাহিত্য ক্ষেত্রখনত সংস্কৃতি ক্ষেত্রখনত হেখন সদায় জিলিকি থাকিব সারৰ অবদান আর সারৰ আমি ডিসপুর পলিক্লিনিকতে আছো ইয়াপৰা তেখেতৰ নছৰে যেহেতু লৈ যোৱা হ'ব তেখেতৰ বিভিন্ন তেখেতৰ জি ইয়াতে কর্মক্ষেত্র আছে কর্মক্ষেত্রলৈ লৈ যোৱা হ'ব আর তেখেতৰ আত্মীয় স্বজনে শ্রদ্ধাঞ্জলি জ্ঞাপন করব সাহিত্য ক্ষেত্রখনত যিসকল লোক থাকে সেই লোকসকলো আহিব সারৰ বিধি হাতমার সদগতির কারণে কামনা করব আর এই যি ছবি আর এই যি সময়ৰ এই ছবিব আমি আমার ND24 দর্শকসকলক আমি আগুৱাই নিবলৈ দেখুৱাবলৈ চেষ্টা করি কিন্তু কব লাগিব যে এয়া অত্যন্ত এটা দুঃখের খবর পূজার মাজতেই এই খবরে সকলে এটা সকলকে এটা মর্মাহত করে তুলিছে এই খবর যি খবরে এটি সকলকে খুবই দুঃখিত করে তুলিছে আর এই খবর আমি আগৰ যিসমূহ হ'ব সময়ৰ লগত খোজ মিলাই ছাৰে ছাৰৰ যি নচৰ দেহ লৈ যোৱা হ'ব সেইসমূহ পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰি যাম। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।